Hello everyone, কি খবৰ আশা কৰো সকলো ভালে আছে আৰু মোৰো ভালে সকলোকে পুনৰবাৰ মোৰ চেনেলৰ অন্য এটি ভিডিঅলৈ স্বাগতম জনাইছো আৰু আজি মই বহুত বেছি এক্সাইটেড হৈ আছো আৰু আজি ব্লগটো বহুত বেছি ধামাকা হ'বলৈ গৈ আছে গতিকে আপোনালোকে ভিডিঅটো স্কিপ নকৰাকৈ সকলোকে চাই যাওক আৰু আমি এফালে ফুৰিবলৈ যাম বুলি কৈছো আপোনালোকেটো থাম্বনেলটো দেখি গম পালে আৰু ক'ত যাম কি কৰি আপোনালোকক এতিয়াই কৈ নিদিও ভিডিঅটো সকলোকে চাই যাওক নিশ্চয় গম পাবই আৰু আমি মানে একচুয়ালি য'ত যাম বুলি ভাবিছিলো মানে আমি যোৱাৰ প্ল্যানটো কালি ৰাতিহে বনোৱা হৈছে গতিকে আমি একো প্ৰিপাৰেচন কৰাই নাই আৰু আমি বস্তু যি নিম একো বস্তু এতিয়ালৈকে পেকিংও কৰা নাই আমি এতিয়া পেকিংটো আৰম্ভ কৰিম বুলি ভাবিছো আৰু আপোনালোকো দেখাই যাম বুলি ভাবিছো গতিকে বলক ভিডিঅটো আৰম্ভ কৰো ফলে আজি সব সোনকালে উঠিছে ফুৰিবলৈ যাবৰ কাৰণে কেনে উঠিলি তো সোনকালে উঠ আপোনাৰ এনে 7-8টা বজাত উঠে আজি সোনকালে উঠিছে পেকিং কৰিলি নাই কোৱা মা যাবা নি মই নাযায় আপুনি যাবা নি বলক আৰু এফালে সব মানে ইনে মা যাবা নাযাও কেলে ঘৰত মানুহ নাই ন তুমি ঘৰকে ৰখি থাকা সদায় বটি যাবি নি যাবি বল আমাৰ আইতা মানে বহুত ফুৰিলে আগতে এতিয়াহে ফুৰা নাই আগতেতো বহুত ফুৰিলি তই গাভৰু হৈ থাকোতে ফুৰিলে নাই ফুৰা শ্বিলঙলৈ গৈয়ে থাকে আইতা আমাৰ আগতে বহুত ফুৰিলে এতিয়া যাওঁ আমি পেকিংটো কৰি লওঁগে বল পেকিং কৰিবলৈ আছে নহয় পেকিং আৰু তো চুৱেটাৰ আপোনাৰ চুৱেটাৰ সেইফালে ধুই থাকে শুকাব নুশুকাই যোৱালৈকে ইয়ে এতিয়া এইটো ৰ'দ পৰা জেগাত মানে আপোনাৰ দিবলৈ নিছে এইটো ওপৰতে দি দে আৰু এতিয়া যাওঁ আমি বস্তুকেইটা পেকিং কৰি লওঁগে মানে বেগ কিনিম কি মেলিম মানে একো এতিয়ালৈকে উলিওৱা হোৱাই নাই বস্তু বোলে ককা নাতি আপোনাৰ মৰ্ণিং ৱাক কৰিবলৈ গৈছিলে হাই দি দিয়া হাই বাবা ধুনু দেই ভিতৰলৈ সোমাই আহিলো ফাৰ্ষ্টতে আপোনাৰ গডৰেজটো খুলো মানে কি কাপোৰ আছে কি নাই গম নাপাওঁ ফাৰ্ষ্টতে আপোনাৰ ইয়াৰ পৰাই মানে বেগটো চাই লওঁ কোনটো বেগ নিলে ভাল হ'ব কি হ'ব ইয়াৰ পৰা বেগটো উলিয়াই লওঁ ফাৰ্ষ্টত এতিয়া আপোনাৰ এগৰাকীয়ে জেকেট বিচাৰিব লাগি গ'ল এইটো কাৰ ভাগৰ মোৰ ভাগৰ নে তোৰ ভাগৰ এইটো মোৰ ভাগৰ এইটো লৈ ল'লে ভাল হ'ব নেকি ন তাত ঠাণ্ডা বহুত পৰিব নহয় আৰু বেগটো উলিয়া বেগ সেই তলৰ ডাঙৰটো নিলে ভাল হ'ব আৰু ফাৰ্ষ্টতে আমি এতিয়া মানে জেকেট কোনকেইটা নিলে ভাল হ'ব আৰু বেগটো কোনটোত কাপোৰ জুৰিব সেইকেইটা বস্তু ফাৰ্ষ্টত উলিয়াই লৈছোঁ ইয়াৰ পৰা আপোনাৰ এইফালে উলিয়ালোঁ আৰু এইফালে পিন্ধি ট্ৰাই কৰি চাবলৈ একোৱে নাই ন ট্ৰাই কৰিবলৈ কি আছে বাৰু বস্তু মানে হ'লেই হ'ল আপোনাৰ পিন্ধি একেবাৰে ফিটিং হৈছে নে চাইহে লয় আৰু বাকী মোৰ ভাগৰ বস্তুকেইটা মই পটাপট মানে বিচাৰি লওঁ তাৰপিছত আপোনালোকক দেখাই আছোঁ আৰু ইফালে ভণ্টিয়ে কোনটো পিন্ধিব কোনটো নিপিন্ধিব ট্ৰাই কৰি আছিলে আপোনালোকে দেখিলে আৰু ময়ো আপোনাৰ ট্ৰাই কৰি চাইছোঁ মানে এইটো পিন্ধোনে কোনটো পিন্ধো ভাবিয়ে পোৱা নাই মানে আপোনাৰ এনেই বস্তু এগালমান ভৰাই নিলেও যিহেতু বেগটো ফুল দি হৈ যাব গতিকে ইমানগাল বস্তু ভৰাই নি যিকেইটা তাত পিন্ধিম সেইকেইটাকে লৈ যাম বুলি ভাবিছোঁ গতিকে মই এইটো এতিয়া ট্ৰাই কৰি চালোঁ আৰু নেক্সট আৰু এটা মই পিন্ধি চাম কোনটো ভাল লাগে কোনটো বেয়া লাগে আৰু আপোনালোকে দেখাই যাম গতিকে আপোনালোকে চাই যাওক আৰু মই এইটো এনেই পিন্ধি চাইছোঁ মানে ঠাণ্ডা এইটো ঠাণ্ডা নোসোমাই গতিকে এইফালে গোটেই হেৰিটো উঠাই নিলি নি গোটেই গাল ইমানগাল কাপোৰ নিয়ে থ'বলৈ দিগদাৰ হ'ব নহয় সেইটোও নিম মানে কিমান নিবি আৰু চব নিলে দিগদাৰ হ'ব ন সেইটো ল আৰু বেছি ল'ব নালাগে আৰু ময়ো আপোনাৰ দুটা পিন্ধি চালোঁ আগৰ দুটাও ঠিকে আছে আৰু এইটো ভালেই লাগিছে এতিয়া আমি জেকেটকেইটা চিলেকশ্যন কৰি লওঁ কোনকেইটা নিম আপোনালোকে দেখাই আছোঁ আৰু সেইটোৰ পৰা আমি এতিয়া জেকেটকেইটা আৰু বেগটো আনিলোঁ এয়া মোৰ ভাগৰ মই এই দুটাহে বাচিলোঁ মানে মোৰ দুইটা জেকেট আপোনাৰ কোলাই হ'ল আৰু তোৰ ভাগৰ 3টা লৈছোঁ কালাৰ বেলেগ তাৰ ভাগৰকেইটা আপোনাৰ কালাৰ বেলেগ হ'ল মোৰ কিন্তু দুইটা জেকেট আপোনাৰ কোলাই হ'ল উপায় নাই তোৰ ভাগৰটো তাত মিলাই দিবি কি ফালটো দিবই লাগিব আৰু এতিয়া জেকেটকেইটা এনেকৈ ভৰাই লওঁ তাৰপিছত আপোনাৰ টপ আৰু জিন্স কি নিওঁ সেইকেইটা বাচিব লাগিব আৰু এতিয়া মই বাছো কি পিন্ধি যাম এইটো লৈ লৈছোঁ এইটো বহুত ধুনীয়া তাত বৰফ লাগি পেলাই বেয়া হৈ নগ'লে এইটো ল'লে নল'ব একো কামেই নাই ডালত আৰু বাকী টপকেইটা উলিয়ালোঁ জিন্সবোৰ ইয়াত ভৰাই থোৱা আছিলে ইয়াৰ পৰা উলিয়াইছে এইটো কাৰ এইটো লৈ ল'ম গ্ৰীণটো এইটো মোৰ ভাগৰ জেকেট হৈছিবা মোৰ ভাগৰ পেণ্ট হয় এইটো মোৰ ভাগৰ হয় লেতেৰা নকৰিবি এইবোৰ লোকৰ ভাগৰ বস্তু আপোনাক কাবজা কৰিবলৈ আহিছে এইটো মোৰ ভাগৰ হয় তাই নিজৰ কৰি ল'বলৈ আহিছে তাত পিন্ধিবলৈ গোটেই লেতেৰা লগাবে তেনেকৈ থৈ দিব ধুই কৰি নিদিয়ে আৰু নেক্সট গ্ৰীণটো লৈ ল'ম আৰু মোৰ ভাগৰ জাম্পাৰটো ইয়াত আছে এইটো আৰু তাত পিন্ধি শুবলৈ পেণ্ট এইটো হৈ যাব ন
বাকি আমাৰ বস্তু এফালে এয়া গোট খালে জিন্স পেন্ট আৰু এইবোৰ টপবোৰ এয়া আৰু জেকেট এয়া আমাৰ দুজনীলে সামৰিছো বাবু ভগৱান আমাৰ মানে আমি আমাৰ নিজৰকেইটাহে বস্তু সামৰি আছো দাদালে একো সামৰা হোৱাই নাই সি নিজে আহি পিনি ধুনীয়াকৈ মানে সামৰি ল'ব আৰু তাৰ আমি জপি দিলে বস্তু পচন্দ নহয় এনেও উলিয়াই পেলাই দিব গতিকে তাৰ নিজৰ বস্তু নিজে ভৰাব এতিয়া আমি নিজৰকেইটা পেকিং কৰি লওঁ এতিয়া মই আপোনাৰ ধুনীয়াকৈ পেকিং কৰি আছো এয়া দৰকাৰীবোৰ লৈছো আৰু দৰকাৰীবোৰ লোৱা নাই এয়া দেখিছে বেগটো ফুলকি হৈ গ'ল মোৰ বাকী চাইড কৰি দিছো জেকেটবোৰ তাত আছে এইটো নিনো মানে ইমান একো ৰমাও নাই ন এইটো নিনো চাইড কৰি দিছো আৰু এইটো ইয়াত নুজুৰে এইটো জুৰিব এনেকৈ খুৱাই দিছো অঁ আৰু এইটো থাকক বাকী জিন্স দুটাই লৈছো এইটো আৰু সেই দুটা মোৰ এইটো মানে মোৰ টাইপ এই নহয় মোৰ এইটো ইয়াত নুজুৰে কাপোৰ জুই যাব জিন্সকেইটা ভৰাই দে আৰু তেনেকৈ ইটো মই লৈ আহিম আৰু ইয়াৰ পৰা আপোনাৰ মোজা মোজা জুই লৈছো মোজা দুযোৰমান লৈ লওঁ এয়া পেকিং হৈ গ'ল আৰু আপোনাৰ এতিয়া আমি আপোনাৰ এইবোৰ ক্ৰীম চিমবোৰ পেকিং কৰি লওঁ আৰু ক্ৰীমৰ আপোনাৰ যিটো তাত ঠাণ্ডা জেগাত আপোনাৰ বডি লোশ্যনটো দৰকাৰ হ'বই আৰু বডি লোশ্যনটো এইটো বহুত বেছি ডাঙৰ হয় গতিকে এইটো নিবলৈ দিগদাৰ হ'ব তাৰ পৰা উলিয়াই মই এইটো সৰু এইটোত ভৰাই ল'লোঁ মানে বায়'টেক চিৰামৰ এইটোত ভৰাই ল'লোঁ আৰু বাকী ক্ৰীম চিমবোৰ যি আছে পেকিং কৰি ল'ম আৰু বাকী আমাৰ এতিয়া পেকিং ৰেডি হৈ গ'ল এইফালে আৰু পেকিং নাই নহয় আৰু আমাৰ এতিয়া পেকিং হৈ গ'ল বাকী আজি ভিডিঅ'টো আৰু বেছি দীঘলীয়া নকৰোঁ ক'ত যাওঁ আপোনালোকক এতিয়া লাষ্টত কৈ দিছোঁ আমি যাম বুলি ভাবিছোঁ আপোনাৰ টাৱাং গতিকে আপোনালোকক টাৱাঙৰ পৰা মানে ধুনীয়া ধুনীয়া ভিডিঅ' আগবঢ়াই থাকিম গতিকে আপোনালোকে মোৰ এই ভিডিঅ'বোৰ পাবৰ বাবে মোৰ প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু আজিলৈ বিদায় লৈছোঁ